যোৰহাটবাসী ৰাইজ পোন প্ৰথমে মই আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ যে আজি যোৰহাটত এই তিনি চাৰে তিনি কিলোমিটাৰ পথ আমি একেলগে সকলোৱে খোজকাঢ়িলোঁ আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভাৰতৰ প্ৰধানমন্ত্ৰী কৰাৰ বাবে আকৌ এবাৰ আমি সংকল্প গ্ৰহণ কৰিলোঁ শ্ৰদ্ধাৰ ৰাইজ হাজার হাজার মানুহৰ উপস্থিতি আৰু আশীৰ্বাদে প্ৰমাণ কৰিছে জোৰহাটত কোনো আণ্ডাৰ কারেন্ট নাই ইয়াত ওভার কারেন্ট আছে হয় নে নহয় আণ্ডাৰ কারেন্ট আছে নে ওভার কারেন্ট আছে মোদিজিৰ কাৰণে ওভার কারেন্ট আছে হয় নে নহয় আজি যিসকলে খকলে জোৰহাটত আন্ধাৰ কারেন্ট আন্ধাৰ কারেন্ট কই থাকে তেওঁলোকক মই কব খুজিছো ইয়াত তিনিশ ষাঠি ভল্টেজ অভাৰ কাৰনে নহয় বহুদূৰ খোজকাঢ়ি আহিলে মই দীঘলীয়াকৈ কব খোজা নাই এটাই মাত্ৰ কথা কব পাৰো যে ৰামৰ হনুমানেহে এনেকে খোজকাঢ়ি আহিব পাৰে বেলেগে নোৱাৰে হয়নে নহয় আৰু ৰাস্তাত ইমান মানুহৰ মৰম চেনেহ কি প্ৰমাণ কৰিছে যোৰহাটত বিজেপি জিকিবই জিকিবই শ্ৰদ্ধা ৰাইজ যোৰহাটত যোৰহাটত কংগ্ৰেছ দলে এজন কেণ্ডিডেট দিছে নাম গৌৰৱ গগৈ লগত অখিল গগৈ যোৱাকালি ঈদ আছিল আমিও সকলোৱে ঈদৰ শুভেচ্ছা দিছোঁ দুয়োজনে গৈ শিৱসাগৰত একেবাৰে নামাজকে পঢ়ি পেলালে আৰু এনেকে ধুনীয়াকৈ নামাজ পঢ়িছে মইতো আচৰিতে হ'লো যে ইমান ভালকৈ নামাজ পঢ়া ক'ত শিকিলে নামাজ পঢ়াত আমাৰ আপত্তি নাই কিন্তু ৰাম মন্দিৰৰ দিনাখন আপুনি কিয় নগাঁৱত বহি আন্দোলন কৰিছিল ৰাম মন্দিৰক বেয়া পাই ভাৰতত হিন্দুক বেয়া পাই কোনেও ৰাজনীতি কৰিব নোৱাৰে এই কথা এবাৰ বুজি লওক আমাক হিন্দুও লাগিব আমাক মুছলমানো লাগিব আমাক খ্ৰীষ্টিয়ানো লাগিব কিন্তু কোনোবাই যদি ভাবে যে ৰাম আৰু কৃষ্ণক অপমান কৰি ভাৰতত ৰাজনীতি হব সেই কথা তেওঁলোকে পাহৰি যাব লাগে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কয় কৃষ্ণই বোলে লাভ জেহাদ কৰিছিল চিন্তা কৰকচোন ভগৱান কৃষ্ণৰ নামত লাভ জেহাদ এজনে ৰাম মন্দিৰ অযোধ্যাত ভাৰতৰ মানুহে টিভিৰ বৰ্ডাৰ সন্মুখত যে কেতিয়া ৰাম মূৰ্তি ৰামলালা প্ৰতিষ্ঠা হ'ব আকৌ আমাৰ গৰাকীয়ে নগাঁৱত ৰাস্তাত বহি ইনক্লাব জিন্দাবাদ তেনেকুৱা এম পি আমাক নালাগে আমাক এনেকুৱা এজন এম পি লাগে যোনে ৰাম আৰু কৃষ্ণক বুকুত লৈ ভাৰত আৰু অসমৰ উন্নয়নৰ কাৰণে কাম কৰিব পাৰে শ্ৰদ্ধা ৰাইজ শ্ৰদ্ধা ৰাইজৰ আমি উন্নতি কৰিম আমাক এনেকুৱা এজন সংসদ নালাগে যোনে মোৰ গতিৰোদ্ধ কৰিব এনেকুৱা এজন সংসদ নালাগে যোনে নৰেন্দ্ৰ মোদীক সংসদত গালি গালাজ কৰিব মোদী আৰু হিমন্তৰ ডাবল ইঞ্জিনে আমি উন্নতি করি মোদী কি গ্যারেন্টি মামা কি ওয়ারেন্টি